খবৰ শেহতীয়া জ্যোতিষী লীলা মাধৱ শইকীয়াক কৰা হৈছে গ্ৰেপ্তাৰ 24 ঘণ্টা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে জ্যোতিষী লীলা মাধৱ শইকীয়াক জ্যোতিষীজনৰ কথাত বৃহস্পতিবাৰে উদ্ধাৰ হৈছিল প্ৰেমিকাৰ মৃতদেহ আৰক্ষীক খবৰ নিদিয়াকৈ মৃতদেহ উলিয়াই নিছিল ঘৰৰ পৰাই গাড়ীৰে মৃতদেহ লৈ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছিল প্ৰেমিকা পম্পী ঘোষক হত্যাৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে 302 ধাৰাৰ অধীনত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে জ্যোতিষীজনক দিছপুৰ থানাত 1049/2022 ধাৰাত গোচৰ ৰুজু কৰা হৈছে খবৰ শেহতীয়া জনাম পুনৰবাৰ জ্যোতিষী লীলা মাধৱ শইকীয়াক কৰা হৈছে গ্ৰেপ্তাৰ 24 ঘণ্টা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে জ্যোতিষী লীলা মাধৱ শইকীয়াক জ্যোতিষীজনৰ কোঠাত বৃহস্পতিবাৰে উদ্ধাৰ হৈছিল প্ৰেমিকৰ মৃতদেহ আৰু প্ৰেমিকাৰ মৃতদেহ উদ্ধাৰৰ পাছত আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছিল আৰু 24 ঘণ্টাৰ পাছত এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে I was planning for a night. গুৱাহাটী কমার্স কলেজৰ ঘটনাৰ সন্দৰ্ভত অধ্যক্ষ হোমেশ্বৰ কলিতাৰ প্ৰতিক্ৰিয়া কলেজখনৰ দুজন প্ৰবক্তাৰ বিৰুদ্ধে দুটাকৈ চানমাৰি থানাত গোচৰ তৰিছে ছাত্ৰই কলেজৰ ভিতৰত যিকোনো ঘটনা ঘটিলে অধ্যক্ষৰ ওচৰত অহা উচিত আছিল তেওঁলোকে পোনে পোনে আৰক্ষীৰ কাষ চাপিছে বুধবাৰে শুভমকৰ নামৰ এজন ছাত্ৰক প্ৰহাৰ কৰিছিল প্ৰবক্তা হেমন্ত কুমাৰ ডেকাই যাৰ বাবে শ্ৰৱণ শক্তি হেৰুৱাইছিল ছাত্ৰজনে সেই ঘটনাটো দুৰ্ভাগ্যজনক আখ্যা দিছে অধ্যক্ষই প্ৰবক্তা হেমন্ত কুমাৰ ডেকাই হয়তো জানি বুজি কৰা নাই এই এক দুৰ্ঘটনাহে বুলি তেওঁ ক'ব বিচাৰিছে হোষ্টেলৰ ছুপাৰ যুগল কিশোৰ বৰ্মনৰ বিৰুদ্ধেও হোষ্টেলৰ ছাত্ৰই আৰক্ষী থানাত ৰুজু কৰিছিল এটা গোচৰ গোচৰ দিয়াটো কোনো পধ্যে গ্ৰহণযোগ্য নহয় বুলি তেওঁলোকে জনাইছে তেওঁলোকৰ বাবে কলেজৰ কৰ্তৃপক্ষ আছে আৰক্ষীৰ কাষ চপাটো ভুল হৈছে শিক্ষক আৰু ছাত্ৰৰ মাজত সম্পৰ্ক মধুৰ হোৱাটো বিচাৰোঁ নিশ্চয় কাৰোবাৰ প্ৰতি ক্ষোভ থাকিব পাৰে এনেকুৱা কৰিলে শিক্ষকৰ মনোবল কমি যায় ছাত্ৰ শুভমকৰৰ সৈতে ঘটা ঘটনাটো এটা দুৰ্ঘটনা বুলি আখ্যা দিছে অধ্যক্ষই এটা বছৰ 365 দিন থাকে আমাৰ ইয়াতে প্ৰায় 3500 ল'ৰা আছে সদায়তো হোৱা নাই সকলোৰে ক্ষেত্ৰত হোৱা নাই এইটো এটা এক্সিডেণ্ট এক্সিডেণ্ট ইজ অলৱেজ এক্সিডেণ্ট দুৰ্ভাগ্যজনকভাৱে এইটো দুৰ্ঘটনা ঘটে দুৰ্ঘটনাই এইটো সেইটোকে এইটো আমি এটা সৰলীকৰণ কৰি দিওঁ জেনেৰেলাইজ কৰি দিওঁ তেতিয়াহ'লেতো আমাৰ দেখোন ল'ৰা ছোৱালীবিলাক আমি কলেজ উঠাম কলেজ কৰ্তৃপক্ষৰ ওচৰলৈ তেওঁলোকে হোৱাই নাই হোষ্টেলৰ ছুপাৰিণ্টেণ্ডেণ্ট ডক্টৰ যুগল কিশোৰ বৰ্মন অত্যন্ত ভাল শিক্ষক মেধাৱী শিক্ষক আৰু কলেজৰ বহুত কাম কৰি আছে তেওঁৰ বিৰুদ্ধে ছাত্ৰসকলে কঠোৰতা প্ৰশাসনৰ দিশত কঠোৰ আৰু তেওঁ বেয়া ব্যৱহাৰ কৰে বুলিও কালি একাংশ ছাত্ৰই মোক কৈছে কিন্তু এই ঘটনাটো যিটো ঘটনা ঘটিছে এই সম্পৰ্কত কোনো গোচৰ মোৰ ওচৰত তেওঁলোকে দিয়া নাই পোনে পোনে থানালৈ গুচি গৈছে যিটো কলেজৰ নিয়ম অনুসৰি গ্ৰহণযোগ্য নহয় আৰু এইটো তেওঁলোক শাস্তিযোগ্য হৈ পৰিছে কলেজৰ প্ৰস্পেক্টাছত লিখা আছে যে কোনেও কলেজৰ কৰ্তৃপক্ষক নজনাকৈয়ে বাহিৰলৈ কোনো ঘটনা নিব নোৱাৰিব আনকি মিডিয়াৰ সন্মুখতো কোনো বাইক দিব নোৱাৰিব কাৰণ আজি আমি দায়িত্বপূৰ্ণভাৱে কাম কৰিব লাগিব আমাৰ চৰকাৰী স্কুল শিক্ষা ব্যৱস্থা চৰকাৰী কলেজসমূহ লাহে লাহে অধপতনফালে গৈ আছে বিভিন্ন কাৰণত আৰু ইয়াৰ পৰা ৰক্ষা কৰিবলৈ হ'লে প্ৰশাসনিক দিশ কঠোৰ হ'বই লাগিব পঞ্জাৱৰ পাটিয়ালাত দুই ফৈদৰ সংঘাত খালিস্তানপন্থী আৰু খালিস্তান বিৰোধী পন্থীৰ সংঘাত ৰাজপথতে সংঘাত দুই ফৈদৰ খালিস্তান বিৰোধী সমদলৰ সময়তে সংঘাতৰ সৃষ্টি হৈছে তৰোৱাল ছুৰি লাঠি আদি লৈ দুই ফৈদৰ মাজত কাজিয়া সম্প্ৰতি ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণলৈ আনিছে পৰিস্থিতি কিন্তু সংঘাতৰ সৃষ্টি হৈছিল পঞ্জাৱৰ পাটিয়ালাত দুই ফৈদৰ সংঘাত খালিস্তানপন্থী আৰু খালিস্তান বিৰোধী পন্থীৰ সংঘাত ৰাজপথতে সংঘাত দুই ফৈদৰ দৃশ্য দেখুৱাইছোঁ খালিস্তান বিৰোধী সমদলৰ সময়তে এই সংঘাতৰ সৃষ্টি হৈছে তৰোৱাল লৈছে কোনোৱাই ছুৰি লৈছে লাঠি লৈছে এনেকৈ লৈ দুই ফৈদৰ মাজত কাজিয়াৰ সূত্ৰপাত ঘটিছে সম্প্ৰতি ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হৈছে পৰিস্থিতি
Razdhani Dillit encounter or khobor Hukurbare pua CR parkot aroki aro oporadhir majot songhorsho CR park onsolot arokik lokkho kori prothome guli chalona korisil durbrittoi tar pisote aroki aro durbrittor majot songhorshot aghat prapto hoise eta oporadhi bhorit guli biddho hua duskriti karitok itimodhye bharti korwa hoise haspatalot Hutor khobor onukori Dilli aroki ek oporadjonito ghotona songhotito korar khobor labh korar pasote upostit hoisil CR parkot আরকি উপস্থিত হওয়ার পাছতে আরক্ষীক লক্ষ্য করে গুলি চালনা করে দুর্বৃত্তর দলটোয়ে আর তার ফলতে এই সংঘাতৰ সৃষ্টি হয় এই সংঘৰ্ষৰ সৃষ্টি হয় ৰাজধানী দিল্লীত এই এনকাউণ্টাৰৰ খবৰ আহিছে হুকুৰবাৰে পোৱা সিআৰ পার্কত আৰক্ষী আৰু অপৰাধীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয় এবাৰ ৰাজ্যত আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ কাছাৰত আৰক্ষীৰ গুলিত আহত হৈছে দুৰ্ধৰ্ষ এটা ডকাইত গুলিবিদ্ধ ডকাইতৰ নাম সামিম আহমেদ লস্কৰ হুকুৰবাৰে পুৱাতি নিশা সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনাটো কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ডকাইত সামিম আৰক্ষীক ডকাইতৰ সামগ্ৰী দেখুৱাবলৈ লৈ গৈছিল সামিমে শিলচৰৰ আউলিয়াতিল্লিলৈ লৈ গৈছিল আৰক্ষীক আউলিয়াতিল্লাতে আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল পলায়নৰ চেষ্টা কৰোতে সামিমৰ ভৰিত গুলিয়াবলৈ বাধ্য হৈছে আৰক্ষীয়ে আৰু গুলিবিদ্ধ ডকাইতক সম্প্ৰতি এছএমচিএইচত চিকিৎসাধীন হৈ আছে जी मानु आसे ही डकैत और गैंग आसे आगत रांगीर खारी डकैती हुई से आरो किशुदुन आगत कचुदरम थेकी डकैती हुई से एतु खबर आमी ट्रैक करी आसु आरो बेसी दिन और पर आमी तक गुजारी आसु खाली जितिया पाए गोल तार किशुद हेतु एटा मानु ना हुए तो इट इज अ गैंग जी ऑपरेट करी आसे तो ताते एटा मानु आमी पाइसु तो बाकी गैंग और मानु जी आसे तार पाबो कारणे आमी ताक लई प्ले घूरी आसु आरो এটা মানু জি হি কইছে হি জাস্ট বাই ইঞ্চেস উই লস্ট হিম উই আমার অ্যাপ্রিহেন্ড ওয়ান নাই আর তার পিছত তার লগত হাতিয়ারি আছে হেতু লই পলাই আমাক আমার টিম যে কইছে তা কি বুড়াই আছে অ্যান্ড টুয়ার্ডস অ্যারাউন্ড থ্রি ও ক্লক ইন দ্য মর্নিং তো হি তাতে কইছে কি মই মানে ট্রাই টু এসকেপ অ্যান্ড জি আছে কি আমার যে রুবি সিপাহি আছে তাকে একেবারে পেলাই পেলাই গেছে তাক বেশি ইঞ্জুরি হয়েছে তারপর তাক কোয়া গে হয়েছে কি আপনি এই থাম যাও আপনি এটা জরুরত নাই হেবলকে কিন্তু কি এই শুনা নাই তারপর তার ধরব কারণে আমাক অ্যাজ পার প্রসিজার সো উই হ্যাড টু ডু দ্য কন্ট্রোল ফায়ারিং অ্যান্ড ইন দিস কন্ট্রোল ফায়ারিং হি রিসিভ সামথিং তো হি এতিয়া হসপিটাল আছে ট্রিটমেন্ট